মই ইমান মানতে মাক মচি তাক মই কান্ধত তিনিটা চলি মই কান্ধত লৈ বোকাত লৈ মাছ বেচি যাওঁ খৰি বেচি যাওঁ হাজিৰা কৰা যাওঁ খুজিব যাওঁ গম পাইছেনে নহয় নহয় গাৰ্জেনে খুজিলে কৈছে আমি গাৰ্জেন আছোঁ নহয় আমি গাৰ্জেনে কিজানি নিবে নিদিব নহয় চলিক লাগি মোৰ অতি মৰম আছিল মামৰা ছোৱালী মামৰা ছোৱালীক লৈ কিমান মৰম আছে সৰুতে মাক মৰি গৈছে মই খুজি মাগি খুজি মাগি হাজিৰা কৰি খৰি বেচি মাছ বেচি সেনেকৈ ডাঙৰ কৈছোঁ ঠিকুৱা শাক বেচবাই যাওঁ চলি বেতৰ ভোগৰ কাৰণে পুনৰ আলফাৰ গ বিৰুদ্ধে গুপ্তচৰগিৰি কৰাৰ অভিযোগত বন্দী হৈ আছে ম্যানমাৰৰ চলমান কেম্পত মনোজ বৰগোহাঁই নামৰ যুৱক এজন আৰু ঠিক তেদরে আজিরপরা দুবছর আগতে বাইহাটা চার্লির এজন যুবক নাম সঞ্জীব শর্মা সঞ্জীব শর্মাও আলফার বিরুদ্ধে গুপ্ত সরগিরি করার বা চোরাংচি চাগিরি করার অভিযোগত আলফাই মৃত্যুদণ্ডরে দণ্ডিত করেছিল আর সেই সঞ্জীব শর্মার ঘর মানে বর্তমান উপস্থিত আছো মোট কেমেরা সহযোগীক সঞ্জীব শর্মার ঘরের পরিবেশ দেখার অনুরোধ জানাইছো মানে সঞ্জীব শর্মার যিতৃ মানে তখন জানি বিচারিম সঞ্জীৱক আজিৰ পৰা দুবছৰ আগতে আলফাই মৃত্যুদণ্ড দিলে দিছিলে কি কিহৰ কাৰণে আমি আমি যে গভৰ্ণমেণ্ট অফ কামাখ্যা মন্দিৰত কাম কৰি আছিল কামাখ্যা মন্দিৰ আৰু কিছু সি যিবিলাক কথা কৈছে সেইবিলাক কিছু কথা সঁচা কিছু কথা মিছা এটা কথা সঁচা হয় সি কৈছে বোলে এজনক নলবাৰী জেলত থৈছোঁ তেওঁক ধৰি দিয়াটো হয় এখন যে ধৰি দিছি ধৰি দিয়ে মোক ফোন কৰিছে বোলে আজি পোৱালি ছাৰক ধৰিলো মই ধৰিবা নালাগিছিল লোকে আছিল চৰকাৰে মোক তাক যে আলফাই যে মাৰিলে কি কি দোষ আছিল তাৰ সেইটো চৰকাৰে কথা বুলিয়ে কৈছে অ গুপ্তচুৰ কৰি তাক ধৰিবৰ কাৰণে তাক হেৰি কৰিব কাৰণে কিন্তু এইটো মই অতি দুখ পাইছো চৰকাৰে সেইটো কাম কৰিব নালাগিছিল এজন জন্ম দিয়া নাই না জন্ম মইহে দিছো কৰি চলিটো ডাঙৰ কৰিছো সৰুতে নাও মন হেৰিতে ই একমেহীয়া একমে হতে মাক মৰি গৈছে তাৰপৰা মই তিনটা চলি ডাঙৰ কৰিছো খুজি মাগি কিবা কৰি তিনিটা আটাত বোকাত লোৱা আটাত কোলাত লোৱা মৰিলো তিনিটা চলি এনেকে লৈ লৈ মই খোজবা যাওঁ আহ কাম কৰিব যাওঁ কাম কৰিব গ'লে ভয়তীয়াই যাওঁ খৰি বেচবা যাওঁ মাছ বেচবা যাওঁ আহ মোৰ এইটোয়ে বেয়া লাগে আটা মাছ ধৰি আনো বহি বহি বৈ আহ চলিটো মাছ কেইটা এনেকে পিহি থাকে এইটো মাছ খাম এইটো মাছ খাম কিন্তু মাছটো মই খাব নোৱাৰো সেই মাছটো বেছি কেনে মই চাউল আনিব লাগে মিঠাই তেল আনিব লাগে চলি জগাৰ আনবা লাগে মাছটো বেছি আৰু মাছটো চলি খাবৰ কাৰণে মাছটো বেছি পেলাই এনেকুৱাকে বহুত কষ্ট কৰি মই চলিটো ডাঙৰ কৰিছো আজি অতি দুখ পাইছো আহ চলিটো চৰকাৰে মাৰি পেলাই পৰেশ বড়ুৱে মাৰি পেলোৱাৰ কাৰণে তাৰো ভাল গুটি নহ'ব এই আজি তাৰ বিবেক বিচাৰ বিবেক নাই তাত এখন ডাঙৰ সন্তাসবাদী

যে সঞ্জীব শর্মা সঞ্জিত শর্মার পিতৃ ভাষ্য ভাষ্য আহ তখেতে যে সন্তানটুক উভতাই বিচারছিল কিন্তু আহ আলফা স্বাধীন পরশ বড়া গোটে যি আহ সঞ্জীব শর্মা মৃত্যুদণ্ডে দণ্ডিত করেছিল তার ফুকত আজিও মিয়মান হয়ে আছে সঞ্জিত শর্মার পিতৃ পরিয়ালবর্গ আপোনালোকে কৰি চাওক কি কাৰণ আছে কাজিয়া লাগি আছে নে নে কি হৈয়ে আছে সেইটো কথা মই তথাপিও কৈছিলো চলটো কিজনী মাথাৰো দোক আমাক গতে আমি চিকিৎসা কৰি চাম ব্ৰেডটো হৈ কেনে যদি সেইখন বগব পে পাৰে পাৰে নে নহয় কওকচোন বাৰু হয়নে সেইকাৰণে মই কৈছোঁ মোক চ'লটো গতে দিয়ক আৰু মই এনেকৈ কৈছিলোঁ আপোনালোকক যদি কিবা ক্ষতিও কৰিছে মই ক্ষতিপূৰণ দিম বুলি কথা দিছিলোঁ বোলে আজি এই কোনোবা যে মহন্ত এই পুলিচ তাকো কৈছিলোঁ যদি আপোনাক যদি কিবা কৈছি বিছ হাজাৰ টকা নিয়া বুলি কৈছি যদি বিছ হাজাৰ নহয় মই চল্লিছ হাজাৰ টকা দিম যদি নিছি আৰু মই ঘৰৰ ভিতৰতোতো বেচিব পাৰিম নে বেচিব মোক চলটো লাগে বহুত দুখ পাইছোঁ চ'লটোৰ কাৰণে হা কাৰণ মামৰ চলিনে মই ইমান মানতে মাক মচছি তাক মই কান্ধত তিনিটা চলি মই কান্ধত লৈ বোকাত লৈ মাছ বেচি যাওঁ খৰি বেচি যাওঁ হাজিৰা কৰিব যাওঁ খুজিব যাওঁ গম পাইছেনে নহয় নহয় গাৰ্জেনে খুজিলে পাৰিছে আমি গাৰ্জেন আছো নহয় আমি গাৰ্জেনে কিজানি নিবে নিদিব নহয় চলিক লৈকে মোৰ অতি মৰম আছিল মামৰ চলি মামৰ ছোৱালীক লৈ কিমান মৰম আছে সৰুতে মাক মৰি গৈছে মই খুজি মাগি খুজি মাগি হাজিৰা কৰি খৰি বেচি মাছ বেচি সেনেকৈ ডাঙৰ কৰিছোঁ ঠিকুৱা শাক বেচিয়ে যাওঁ চলিৰ বেতৰ ভোগৰ কাৰণে শ'ল মাৰি চকত হা আশা মাৰি চিগাৰ এতিয়া ইমান দীঘল দীঘল নাচি লৈ গ'লে মোক পুলিচগিলাখান আগুচি পুলিচ নহয়গিলা গুণ্ডা পাৰ্টি গম পাইছেনে নাই কাৰণ আমাৰ নিচিনাকৈ দুখীয়া মানুহ সেনেকে গুণ্ডা পাৰ্টি লগে দিয়ে নেকি হা শ'ল মাৰি চকত আপোনালোকে যি বিশ্বাস নকৰে কাৰ ঘৰত মই বহি থাকোঁতে সেনেকৈ মোক আগুচি ইমান দীঘল দীঘল লাঠি লৈ লৈ এক গাড়ী তাৰমানে মই হাজিৰা কৰিব যাব লগা হৈছি খৰি বেছি ভাত খাব লগা হৈছে কিমান কষ্ট পাইছো চলি তোৰ হাজিৰা কৰি কৰি ভাত খুৱাইছিল মোক আহ মামৰা ছোৱালী নাও মন ইমান নামতে মাক এৰি থৈ গৈছে মাকক ডাঙৰ কৰিছো সেই চলি আজি মই নোহোৱাকৈ কিমান কষ্ট পাইছো হয় নহয় নহয় গুপ্ত চৰকাৰে পঠাইছিল আৰু আটাই হৈ গৈছে পৰেশ ডেকাজী মুক্ত হাই স্কুলৰ সি যে কৈছিল আটাকুৰঙিয়া তাক নলবাৰী জেলত থৈছো সেইটো সিয়ে ধৰি দিছি ধৰিব পিনে সেনে সি কৈছে দেউতা মই পৰেশ বৰুৱাক ধৰিলো পৰেশ ছাৰক ধৰি দিলো মইতো কিয় ধৰিলি বাচা